পৰহিৰ নামৰ পৰৱৰ্তী অংশলৈ উভতি আহিছো শিবসাগৰৰ খবৰ শিবসাগৰ জিলাৰ ডিমৰ ৰাজমাই 37 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা ফৰলেনযুক্ত পথ নিৰ্মাণৰ বাবে ৰাষ্ট্ৰীয় পথৰ কাষত ঠণ্ডা উন্মুক্ত মৰণ ফাণ্ডৰ বাবে গুৱাহাটীৰ পৰা তিনিচুকীয়া অভিমুখী দুখন নৈশ বাছ আৰু পথৰ কাষত ৰৈ থকা মালবাহী পিকআপ ভানৰ মাজত সংঘৰ্ষ হয় দুৰ্ঘটনাটোত 12গৰাকী যাত্ৰী গুৰুতৰভাৱে আহত হয় আটাইকে ডিমৌ আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰি দুজনক ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে দুৰ্ঘটনাৰ ফলত এখন নৈশ বাছ ব্ৰইলাৰ ভৰ্তি পিকআপ ভানখন ৰাষ্ট্ৰীয় পথৰ পৰে বাগৰি পৰাৰ ঘণ্টা ঘণ্টা জুৰি ৰাজপথত শ শ বাহন আবদ্ধ হৈছে দুৰ্ঘটনাৰ পিছতে একাংশ লোকে দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা ব্ৰইলাৰ বুটলিবলৈ হেতা ওপৰা লগায় ডিমৌ ৰাজমাইত এই পথ দুৰ্ঘটনা সংঘটিত হৈছে নৈশ বাছ আৰু পিকআপ ভানৰ মাজত এই সংঘৰ্ষ ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আগতে ডিআইখান হল ডিআইখান হওঁতে ট্ৰাক এখন আহিলে আহোঁতে বাছখনো আহি পালে ট্ৰাকখনো মুখামুখি হৈ গ'ল তাৰ বাছখন কি কৰিলে লেফ্টত কাটি দিলে এইফালে সোমাই দিলে তাৰপাছতে মোৰ আগে আগে আহি আছিল বাছখন টনুজ মোক কবাতে কৰি আহি আন্ধাৰ হৈ আছিল গাড়ীখন দেখা পালে দেখা পাই কেনে এই ভয় খাই কিনে দিলে লেফ্টত কাটি ৰাইটত কাটি লেফ্টত কাটিলে তাতে পাল্টি মাৰিলে মানুহ ছয় সাতজনমান দুখ পাইছে বেছি আগফালে এখন গাড়ী গাড়ীখনৰ নাম নাজানো গাড়ীখন আহি পেলাই অকণমান আগতে বলেৰ' এখন পল্টি মাৰিলে বলেৰ' পল্টি মৰা দেখি বলেৰ' পিছে পিছে আৰু এখন গাড়ী আছে প্ৰায়খন এখন গাড়ী আছে এইখন গাড়ী ছাইডত বলেৰ'খনত লাগি আকৌ পল্টি মাৰিব বুলি ভয়তে সি ছাইডত ল মাৰি ল মৰাৰ পিছত লগে লগে এইখন গাড়ী আহি তাতে পল্টি মাৰিব লৈছিলে তাত পল্টি মাৰিলেতো ঢেৰ মানুহ মৰিলেহেঁতেন কিন্তু সি বচালে ড্ৰাইভাৰটোৱে কিছুমান কষ্ট কৰি পেলাই বচাই আহি ইয়াত আহি লুটি খাই পৰিলে আৰু